राजीव बरुआ हाईस्कुल आरु या माला बरुआ जो बहु बसर धरी जिया से स्कूल आरु शिर रंगा खिनुर मसीउ हठबा होई जिया से माला बरुआ राजीव बरुआ हाईस्कुल माला बरुआर बाबे एक तीर्थ स्वरूप ए अंचलर सकलो मानुहे माला बरुआक जाने आरु स्कूल छुटीर पासत প্রতিদিনে এইদরে সকলে দেখি আহিছে কিন্তু কিয় কি আছে বাৰু ইয়াৰ অন্তৰালত কিয় এই সন্মোহন মালা বৰুৱাৰ সেই কথা জানিবলৈ আমি উভতি যাব লাগিব বহু বছৰৰ আগলৈ চঞ্চলা যৌৱনা ৰাংঢালী মালাৰ জীৱনলৈ মৰম কৰি তাক একেবাৰে উঠাই দিছা গুৰু ঘোষা একো নমনা হৈছে তুমি মালাৰ কথা কৈছা তাই পালে মই কি কৰিম মানে মাছ কথা দি গাঠিম এইজনী জখিনী হল নেকি বতাহতে হাঁহে দেখোন ও ইয়াতে সোমবাৰে মই তোক স্কুলত নেদেখিলে পিঠি ফালিম কিন্তু কৈ দিছো শুনা দুইটাই আধা আধা পাবা সেইটো কেনেকৈ মই কৈছো এতিয়া হব আজি তুমি বৰশী বোৱা মাছ আধা দিবা কাইলৈ তাই যদি ধৰে আধা দিব হলটো তাই দিব লাগিব কিন্তু ইহঁতকেইটা দিনে দিনে কেঁচুৱা হৈহে গৈছে এই তিনিটা মালা এই তিনিটা তোমাৰ কিন্তু মাছটো সাতটা আছিল আৰু এটা কি হল এই লুকুৱাই থৈছে মিছাকে নধৰিবা দেই তেনেহলে আৰু এটা কি হল মাছৰ বজাৰ মেলিছে দেখোন ৰাজীৱ মোক উঠালে আচনৰ কথা আছে ইটো মাছ ক'ত থৈছে তাই উলিয়াই দিব লাগিব কিন্তু এয়া ভালেই হ'ল দিয়া ভগাবলৈ সুবিধা হ'ব মোৰ ফালে মোৰ নহয় মোৰ ৰাজীৱ মাতিছে
গৈছো গগাদেউ। রাজীব স্কুলের চাকরি দুটোহে পাইছো, এইখন অ্যাপয়েন্টমেন্ট লেটার। সোমবারে তো গিয়ে জয়েন করবিগে, এজন স্কুল শিক্ষকর কর্তব্য আর দায়িত্ব তুই বুঝি পাবি বলে মই ভাব। তুই জানোই স্কুলখন আরম্ভ করার বাবে মোর শ্রম আর ত্যাগর কথা, গতি সমান আন্তরিকতার তুই তোর কর্তব্য পালন করবি বলে মই ভাব। সোমবারে জয়েন করব লাগবে নাকি, কিবা অসুবিধা আছে নাকি? নাই মানে রাজীব ক্লাসত এনেদরে নাথাকিবি, লড়াবুড়ে লাজুকি বান্দর বলে তোক নামানিবও পারে। আর শুন, দেউতিয়ে বরশী লৈ মাছ ধরি ফুরিলে ভাল দেখি তোক কিন্তু নুখুয়ায়। মানে কি কব খুঁজছো তা বুঝছো তো? খুঁজছো তো বুঝলে ভাল। মালা কেটলিতে চাহ আছে, খা গৈ যা, দেউতিকো দিবি। এই রাজীব আর মালা ইহত হাল যে হেরা ইটুয়ে সিটুর চাহটু দেখিলে দেখুন জকজকাই উঠে, ইহত হালের পিছে মরমও কম নহয়। অ আপনার মরমর বাবে নিজের ঘরখনের অভাব নুবুজাকে আছে নহলে। মালা আর দেউতি কিবা লোকর নে, এতিয়া পিছে অইন চিন্তা করিবহে হল। কিবা ইহত হাল যে ডাঙর হয়েছে সেইটো ইহতে নুবুঝিলে আমি বুঝিবর হল পিছে। এরা ইহতক অবশ্যই শাসন করবরও হল। মালা চাহ খাওয়া হল যদি? হ্যাঁ হ্যাঁ বুঝিছো, ঘর লোক চোতাল উঠিব লাগবে, দেউতিয়ে ছাগলীটি গড়াল ভরাব লাগবে। যাও এইজনী বল। হেৰি হেৰি রাজীব তেনহলে সোমবারে জয়েন করব লাগিব নেকি? হেৰি নহয় দুদিনমান দেরিকৈ জয়েন করলে নহয় না? নহয় মানে নদীর মাছ কিটা ধরি শেষ হওয়ালে রব লাগিব নেকি? এহ আপনি কেবল বরশী বুয়াকে দেখে, ডেকা লড়াটোয়ে আর কি করব গোটেই দিনটো? ডেকা লড়াই চাকরি করব লাগে, উপার্জন করব লাগে, বিয়া পাতিব লাগে। কার রাজীবর ধরা হলে কিন্তু তাক বড় মরম লাগিব দেই। কি হল হাসি উঠিছে কিয়? গোটেই দিনটো রাজীব দাই বহি বহি মাছ ধরলে আর আমি উপরে ভাগ পালো, তোর হাতত না কি হল? অথনিতে রাজীবে ইমান জোরে জোরে ধরেছিল, মই চিঞৰিলো বুলিহে কোনখন আছে আহ আমার বাইদেউজনী বসা। কি হল তহঁতৰ ল'ৰা ঢপাবোৰ কমাবিচোন? কি হল না তই আৰু এতিয়া সৰুজনী হৈ থকা নাই, ডেকা ল'ৰা এটাৰ লগত ৰাস্তাই ঘাটে তলা জোৰা মানুহে ভাল চকুৰে নাচায়। মানুহে চকু মুখি থাকিব কবি, কথা কালে শুনি দিছোন, আজি বাদে কাইলে এঘৰলৈ উলিয়াই দিব লাগিব। এতিয়া আৰু বিৰাট ফুৰ্তি হব, তই কইনা হবি, গাই দেখি দৰা আহিব।
মিলনী তই আহি রই আছ আজি যদি মাছ থপিয়াই নিয় তোর চুলি কোচা কঠিয়া তোলা দিব মাত নাই দেখ কি হল তেনেহলে এনেকৈ ঠন ঠন কৈ থিয় হৈ আছ কিয় নব কিয় আইও মোর চিলনী জানি একটা টানত একেতানি গোহাই নিদে
আৰু মই বহিবলৈ অহা নাই। আজি কেইদিনমানৰ পৰা ঠিকাদাৰৰ ঘৈণীয়েকে মাতি আছিলে, আজি বোলো পাক এটা মাৰি থৈ আহো। আৰু তেনেতে দেখিলো তোমালোকৰ শাকনিত গৰু সোমাই গোটেই তহিলং কৰিছে। গৰু খেদি ভাগৰেই লাগিলে। গৰম পানী আছে যদি এটোপা দিয়া। দিয়া দিয়া বাইকে পাতি চাহকে দিয়া। ইমানটো ৰোদত লোকৰ বাৰীত সোমাই গৰু খেদিলে ভাগৰ নালাগিবনে বাৰু? মাষ্টাৰ বা স্কুললৈ যোৱাই নাই হবলা। এয়া ওলাইছো হেৰা, মই আগবাঢ়িছো, ৰাজীৱক সোনকালে যাবলৈ কবা। বাৰু বহা বাই, চাহ খাই যাবা। হাতখনত কি হল, আচুৰিলে নেকি? নাই, কিবা খজুৱতি হৈছে। খজুৱাতে খজুৱাতে চাল চিগিল হবলা। পিছে খজুৱতি বেঙেনা খোৱাটো বেয়া। নৱ ভালকৈ পঢ়ুৱাবা, যোৱা। মুখখন গুমুঠা মাৰি আছা কিয়? শুভ কামত ওলাইছা, হাঁহি মুখে যাব লাগে। ৰাজীৱৰ উপাৰ্জনেৰে ঘৰখন চলাব বিচৰা নাই বাই। তুমি বহা, মই চাহ কৰোঁ। তুমি বৰ আজলিহে ন ছোৱালী, তোমালোকৰ প্ৰতিও তাৰ এটা কৰ্তব্য আছে নহয়। ৰাজীৱ মোৰ দেউৰ, তাৰ প্ৰতিও মোৰ এটা কৰ্তব্য আছে। বাৰু পিছে, নাকিডাল লগালা যেতিয়া এৰাল চিঙি যাবলৈ নিদিবা। তুমি আজি প্ৰথম চাকৰিলৈ ওলাইছা, ভালকৈ কাম কৰিবা। নকৰিলে নকৰিলে সকলোৱে তোমাৰ বেয়া পাব, ককাইদেউ মনত খুব দুখ পাব। পালে পাওক, তোমাক তেতিয়া দূৰলৈ পঠিয়াই দিব বেলেগ চাকৰিলৈ পাব। পঠিয়ালে পঠিয়াওক, তেতিয়া যে মই তোমাক নেদেখিম। নেদেখিলে কি হ'ব? নেদেখিম, মই মৰি থাকিম। মোক আপুনি চিনি নাপাব, মই মানে আজি নতুনকৈ জইন কৰিবলৈ আহিছোঁ। আপোনালোকৰ লগৰ এজন হৈ কাম কৰিব লাগিব, যেতিয়া চিনাকিটো হ'ম বুলি ভাবিলোঁ। মোৰ নাম ৰাজীৱ বৰুৱা। আপোনাৰ তপেশ্বৰ কলিতা। আপুনি কি ছাবজেক্ট পঢ়ুৱে? মই ক্লাছ নাইনত পঢ়ো ছাৰ। এই স্বভাৱটোৱে মোক খাব যেন পাইছো, অলপ কঠিন হ'ব লাগিব। বেল পৰি গ'লো, তুমি বাৰান্দাত থিয় হৈ চাধা মাৰি আছা। মানে আপুনি? মই মাষ্টৰ, নতুন মাষ্টৰ। কি বুলি ভাবিছা? নমস্কাৰ। একমাত্ৰ কৈ দিম ৰবা, পঢ়া ল'ৰা এতিয়াৰ পৰা চাধা খাবলৈ লৈছা? কোন ক্লাছত পঢ়া? মই নপঢ়ো, পঢ়া। অংক
जल्दी सोमनाथ सलाम टिका दास बाबू सलाम गौतम जिरासी हजिरा ने काम की मैं करी গণেশ স্কুলে যাব লাগিব আর হেডমাস্টারক মই মাতিছি বুলি কবি আজি সন্ধিয়া স্কুলৰ মাটিখিনি কাৰণে নি সোনকালে কিবা এটা কৰা ভাল মাটিখিনি আমাক লাগে ন মই অন্য এটা কথাই ভাবিছো আর মই ভাবো যদি কাম হয় তেতিয়া ভালেই নহলে গণেশ এই গণেশ হেই গণেশ काम सब शुई आस हाई स्कूल ले जा हेडमास्टर कभी देवता सन्ध्या घर ले माति जा আজি প্রথম স্কুললে গৈছ দিনটো বকি বকি থাকে মই ভুকেই লাগিছে তই এজনী পাগলী বুইছ নবৈ থাকে ঘৰত মোৰ কাৰণে জলপান লৈ অপেক্ষা কৰি আছে আৰু তই देरी हम बोले आधा बस्तु नाखेला আমার মালা নহয়নে কোর মাটি খুঁজে ওলাল ঘরলে যাবা সাকে আহ মই নমাই থৈ যাওঁ ভৈ দেখোন চিনি পৰা নাই নহয় তেনে কোনো কিয় কোৱা আজি কিমান দিনৰ মূৰত তোমাৰ মুখখন দেখিছো ৰাতিপুৱাই জানো কাৰ মুখ দেখিছিলো মোৰ চব আহ মালা আহ সেয়া কি আনিছা
অঘটন ৰাতিপুৱা ময়ো মোৰ মুখেই দেখিছিলো। আইনা চুপ। আপুনি এইবোৰ কি কৈছে মাষ্টৰ? পিছফালৰ মাটিখিনিটো বাদেই এতিয়া গোটেই প্লটৰে মোৰ প্ৰয়োজন হৈছে। আপুনি সেইটো নকৰিব বৰুৱাদেউ। আমাৰ টাউনখনৰ ভৱিষ্যতলৈ চাই আপোনাৰ ককায়েকে মাটিখিনি স্কুলৰ বাবে দিয়া নাছিল জানো? কিন্তু মোৰ ল'ৰা গৌতমৰ বাবে মই কিবা এটা কৰিলেতো প্ৰয়োজন। সেয়ে মই তাতে ধান আৰু তেলৰ মিল বহুৱাবলৈ ঠিক কৰি পেলাইছো। তেনে ক্ষেত্ৰত মিল এটাৰ প্ৰয়োজন অৱশ্যে আছে, কিন্তু স্কুল এখনৰ তাতকৈ বেছি প্ৰয়োজন। তাৰোপৰি চৰকাৰে স্কুলখনৰ স্থায়ী ভৱন নিৰ্মাণৰ বাবে সাহায্য আগবঢ়াব খুজিছে, কিন্তু মাটিখিনি আমি স্কুলৰ নিজা বুলি দেখুৱাব লাগিব। এতিয়া সকলোখিনি আপোনাৰ কৃপাৰ ওপৰতে নিৰ্ভৰ কৰিছে বৰুৱাদেউ। আপোনাৰ ভালনে? হয় ভাল। ৰাজীৱে হেনো স্কুলৰ চাকৰিটো পালে? আজি গৈ জইন কৰিছে। চাহ খাওক। আপোনাকৰ কাম দিমনে? নালাগে। ৰাজীৱৰ দৰে মেধাৱী ল'ৰা এটাক কিয় স্কুলৰ চাকৰি জইন কৰিব দিলে? ভাল চাকৰিৰ কাৰণে চেষ্টা নকৰে কিয়? যদি আপুনি কয় তেনেহলে মই চেষ্টা কৰি চাব পাৰো। শিক্ষা দান কৰা মোৰ জীৱনৰ ব্ৰত বৰুৱাদেউ। আৰু আপুনিতো জানেই স্কুলখনৰ কাৰণে মই কিমান কষ্ট কৰিছো। ইয়াতে মোৰ জীৱনৰ তৃপ্তি। ৰাজীৱ মোৰ ভাই বৰুৱাদেউ। সি মোৰ মতকে শ্ৰদ্ধা কৰে। ভাই আৰু ককাই একে ধাতুৰেই গঢ়া। তেতিয়াহ'লে বৰুৱাদেউ মাটিখিনিৰ বিষয়ে আপোনালোকে মোক বৰ বিপদত পেলালে। ভাবি চাওঁচোন মই কি কৰিব পাৰো। মাষ্টৰ কওক, কথা এষাৰ মনত পৰিল। মোৰ ছোৱালীজনী উষা, তাই এবাৰ মেট্ৰিক দিব। যোৱাবাৰ অসুখৰ বাবে তাই দিব নোৱাৰিলে, কিন্তু এইবাৰ দিব। গতিকে ৰাজীৱক ক'বচোন তাইক পঢ়া শুনাখিনি অলপ চাই চিতি দিবলৈ। ৰাজীৱে তাই বিনা পাৰিশ্ৰমিকে একো কৰিব নালাগে, তাৰ বাবে মই দৰমহা দিম। নাই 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 বৰুৱা, মই ঠিক পইচা পাতিৰ কথাটো ক'ব খোজা নাই। বাৰু ঠিক আছে, মই কৈ চাম বাৰু। মই কিন্তু কথাষাৰ ছিৰিয়াছলি কৈছোঁ। আৰু যদি ৰাজীৱে উশাহ পূৰাবলৈ সন্মত হয়, তেতিয়াহ'লে মই মিছ স্কুল ঘৰৰ মাটিখিনিৰ কথাটো বেলেগে বিবেচনা কৰি চাম বৰুৱাদেউ। ৰাজহুৱা স্বাৰ্থৰ লগত ঘৰুৱা কথা এটা কিয় টানি আনিছে? তথাপি মই ৰাজীৱক ক'ম। ক'ব, আহিলে ভাল। ক'লে হ'ল নে ল'ৰাটো চাকৰিত সোমাইছেহে, তাক আৰু এটা দায়িত্ব দি মাৰিব খুজিছে নেকি? তুমি কথাটো বুজা নাইহে। বুজিবলৈ কিটো আছে? স্কুলৰ চাকৰিটোৱে আটিছে, ঘৰুৱা টিউচন কৰি ধন দান আনি দিব নালাগে। মই তাৰ ভালৰ কাৰণে কৈছো। বৰুৱাৰ লগত ভালে থাকিলে তাৰ উন্নতিয়ে হ'ব। কিহৰ উন্নতি? বৰুৱাৰ যোৱাই হয়, মই জানো নহয় সেই ডাংকাচীজনী বুদ্ধি কৰি ৰাজীৱক গতাব মতলব কৰিছে। লোকৰ ছোৱালীজনীৰ বিষয়ে তেনেকে নক'বাচোন। আৰু দিলেই বা ছোৱালীজনী ভালহে। বৰুৱা ঠিকাদাৰৰ দৰে মিতিৰ পোৱাটো কম ভাগ্যৰ কথা নে? ঠক ঠক, ভাগ্য! আপুনি ল'ৰাটো মূৰটো খাব পাৰিছে নেকি? আহা, তুমি ভবাৰ দৰে নহ'বও পাৰে। বাৰু যোৱাচোন, ৰাজীৱক এবাৰ মাতিছো বুলি কোৱাগৈ। আপুনি কিন্তু তাক জোৰ নকৰিব দেই, সি নিজিচ্ছাৰে যাব খুজিলে বেলেগ কথা। মইনো কোনদিনা জোৰ কৰা দেখিলাহে। স্কুলখনৰ চাকৰিটো তাক সোমাবলৈ দিছিলো কাৰণ তাৰ নিচিনা মেধাৱী ল'ৰা এটা স্কুলখনত সোমালে স্কুলখনৰে ভৱিষ্যতটো ভাল নে কি কোৱাহে? কিবা কৈছা? আপোনাক কোৱা নাই, মাৰ কথা কৈছো, গোটেই ঘৰখনৰ বিপৰীত। এইটোতো দেখিয়ে বুজিছো, আল্ট্ৰা মডাৰ্ণ। কি ক'লে? বৰ্তমান যুগটোৰ কথা কৈছো। ৰাইট, বৰ্তমান যুগটো চেঞ্জ হৈছে,
অথচ এই অল্ড লেডিবোৰে বুজিয়েই নাপায়। বাইদেউ বাই মই কিন্তু আজি নকৰো দেই। নাই মই তোমাক পঢ়োৱাবলৈ অহা নাই। বাচি গলো। দেউতাই আকৌ কৈছে আপুনি হেনো আজিৰ পৰা মোক পঢ়োৱাবলৈ আহিব। বল আমাৰ দেউতাই জানে। কোনে? দেউতাই মানে আমাৰ দেউতাই। বুজিছো, মানে আমি যিসকলক দেউতা বোলো তোমালোকে তেওঁলোকক ডেডি পাপা বুলি মাতাটো, সেইকাৰণে মই বুলি তুমি আন কাৰোবাৰ কথাহে ক'লা নেকি? আমিও দেউতাক ডেডি বুলিয়ে মাতিছিলো জানে, কিন্তু মায়ে পুৰণি চিন্তাধাৰা। আচ্ছা আপুনি বোলে স্কুলত মাষ্টৰী কৰিবলৈ লৈছে? মাষ্টৰবোৰ মই একেবাৰে ভাল নাপাওঁ। কিয়? একদম আনৰোমেণ্টিক চাকৰি, কোনো গ্লেমাৰ নাই। আচ্ছা আপুনি ইঞ্জিনিয়াৰ নহ'ল কিয়? ইঞ্জিনিয়াৰ নহ'লে ডক্টৰ? ডক্টৰ নহ'লে এক্টৰ হ'ব পাৰিলেহেঁতেন। আপোনাৰ চেহেৰাটো কিন্তু একদম এক্টৰৰ নিচিনা। হাঁহিছে কিয়? ডক্টৰ এক্টৰ হ'ব নোৱাৰিলেও অন্ততঃ কণ্ট্ৰেক্টৰ হ'ব পাৰিলেহেঁতেন, কমচে কম পইচা হ'লহেঁতেন। ডক্টৰ এক্টৰ কণ্ট্ৰেক্টৰ যেতিয়া নহ'লোৱেই তাৰ বিপৰীতটো হ'লো মাষ্টৰ। ৰাবিছ। ইয়েছ ৰাবিছ। উষা হয়, কিন্তু মোৰ অলপ অসুবিধা আছে, নতুন চাকৰি কৰিছোঁতো, ঘৰতে অলপ পঢ়া শুনা কৰি নগ'লে ক্লাছত ল'ৰা শিকোৱাত মুস্কিল হয়, সেইবাবে তোমাৰ সময় নহ'ব নহয় জানো? হেৰা তেখেতে যেন বেয়া নাপায় আপুনিয়ে কৈ দিব। কোন বাৰু? আৰু এটা কথা, উশাক পঢ়াই লাভো নাই, তোমাৰ কষ্টখিনি এনেই যাব। শ্বিলঙত দুবাৰো মাষ্টৰ ধৰি লৈছিলোঁ, পিছে লাভ নহ'ল, এইবাৰ তৃতীয়বাৰ। মই তেন্তে আহোঁ। ইমান মন দি কাৰ চিঠি নপঢ়িছো, চাবলৈ নিদিয়া উষাৰ কাৰ ঠিকাদাৰ বৰুৱাৰ ছোৱালী উষাৰ বৰ ভাল। শ্বিলঙত পঢ়া ছোৱালীটো স্মাৰ্ট, মানে তজবজীয়া, ধুনীয়া। এবাৰ মেট্ৰিক দিব, মোক অলপ দেখুৱাই দিবলৈ কৈছে। তুমি কি ক'লা? সঁচাই? কিয় নপঢ়াম? মই যোৱাৰ লগে লগে মোৰ হাতখনত ধৰি ক'লে ৰাজীৱ দা কি হ'ল, খং উঠিছে? পাগল, তই মোক তেনেকৈ ভাবনে? এইখন হাতত ধৰাৰ অধিকাৰ একমাত্ৰ তোৰেই আছে। মই কি ক'লো জান? নপঢ়া। তেনেহ'লে এই চিঠিখন কাৰ? সত্যজিত। সত্যজিত মোৰ বন্ধু, ইঞ্জিনিয়াৰিং পঢ়ি আছে, বৰ ভাল ল'ৰা, এবাৰ ইয়ালৈ আহিছিলোঁ। কি লিখিছে? দুই এদিনতে ইয়ালৈ আহিব বুলি কৈছে, তোক চাবলৈ, পচন্দ কৰিব লাগিব তোক। তইতো আগতে খবৰ এটা পঠিয়াব পাৰ, খবৰ নাই একো নাই, ঘপককৈ ওলাইছে। দেউতাইতো জোৰ কৰি পঠিয়াই দিলে। মামীকো নানিলি কিয়? মা আহিব হৈছে। কাৰ সৈতে কথা পাতিছে হে? অঞ্জনা কেতিয়া আহিলা? এই এঘণ্টামান হৈছে। হয়নে? ৰাতিপুৱা অহা নাই নেকি? নবৌকেহে জানে, কি হল মাজিনী শুনে নেকি? কান্দি কান্দি শুই থাকিল। আইঅ ৰাজীৱ আহিব, তই ভিনীয়েৰ লগত কথা পাত, মই চাহ কৰোঁগৈ। চাহ ময়ে কৰি ৰ, ভিনদে আজি ময়ে কৰা খাওকচোন। থ থ
দুদিনৰ কাৰণে আহিছ, কাম কৰি খুৱাব নালাগে। কৰক দিয়া, সোনকালেজনীৰ হাতেৰে একাপ খাওঁ, সোৱাদটো কি জানি অলপ বেলেগেই হয়। দেখিলি আমাৰ হাতৰ সোৱাদ নাইকিয়াই হল। তোৰ হিংসা লাগিছে নেকি? ভয় নাই দে, ঘৰ নাভালো। বিয়াৰ কাৰণে চেষ্টা কৰা নাই নেকি? মামাহঁতৰ সেইফালে মন কাণ নাই যেনেই পাইছো। মই পিছে কথা এটা ভাবিছো, অঞ্জনাক নহলে ৰাজীৱলৈকে আনো দিয়ক। তাৰ আগত কথাটো উলিয়াই চাবাচোন, সি বা কি কয়। তাৰ দেমাকটো দেখিছা তুমি? আচলতে সি উশাহ নপঢ়া বুলি কৈ তোমাক অপমান কৰিছে। তাৰ নিচিনা মাষ্টৰ এটাক মই নাকত ধৰি চাকত পুৰা বাৰু, সি কি ভাবিছে নিজকে? দিওঁ নেকি তাক শিক্ষা এটা? নাই, এতিয়াই নহয়। মই অন্য এটা কথাহে চিন্তা কৰিছো। কি? তাক যদি উচ্চ শিক্ষাৰ বাবে পঠিয়াব পাৰো, তাক তুমি সহায় কৰিবা। তাৰ উন্নতি হলে মোৰেই লাভ। তোমাৰ কথা মই ঠিক বুজা নাই। কিয়? অলপ আগতে ভনীয়াই যে ক'লে নাকত ধৰি চাকত ঘূৰাব পাৰো। ইমান ভাল হৈছে? নাই, অলপ ঢিলা হল নেকি? দুটামান দেউতিলৈকো লৈ যাবা। শুনিছানে? কি হল, সোনকালে আহিলচোন। কথা এটা শুনিলো হে। কি কথানো? আমি বহুত কথা গমকেই নাপাওঁ, পিছে বাহিৰত হলে সকলোৱে জানে। কিনো কওকচোন। তাৰ আগতে তুমি মোক কোৱাচোন, ৰাজীৱক অঞ্জনাৰ বিষয়ে কথাটো তুমি উলিয়াইছিলা নেকি? নাই, নুলিয়াই ভালেই কৰিলা, বুজিছা? আগতে কথাটো নকয় কিয়? হেৰা, সি মনে মনে ছোৱালী চাই থৈছে। হা? কা? মালাত। মই পিছে কথাটো সিমান বেয়া পোৱা নাই। কামে কাজে মালা এখন ঘৰৰ বোৱাৰী হ'ব যোগ্যই, ঘৰখনৰ দায়িত্ব চম্ভালিবলৈ তাইৰ বেছি সময় নালাগিব। তাৰ আগতে কথাটো সঁচা নে মিছা জানি ল'ব লাগিব। মই কিন্তু কথাটো সঁচা জানি পাওঁহে। ৰ'বচোন। তই ইয়াতে কথা শুনি আছ?
বিচাৰি বিধাতা বুজিও নুবুজা ভাৱৰ অদেখা পামনি আদৰে গাভৰুজনী কোন? মোৰ মামাৰ ছোৱালী, তেজপুৰত থাকে। এৰা হবই লাগিব, তোমাৰ ফালৰ কোনোবা নহলে ইমান চমৎকাৰ চেহেৰা হব নোৱাৰে নহয়। দুদিনমান থাকিব হবলা। অঁ ৰাখিম। বাহিৰত কথা এটা বৰকৈ আলোচনা হোৱা শুনিলো, তাকে সুধি যাম বুলি সোমালো। কি কথানো? তোমাৰ দেউতাৰ লগত বোলে মালাজনী বৰ হলি গলি, এই হালকে বোলে নৈ ঘাটত একেলগে দেখা পাইছে। পলম কৰিলি কিয়? আমি এইদৰে আৰু ঘূৰি ফুৰা ভাল নহব নেকি? ফুৰিছে যদি ফুৰক দিয়া বাই, মালাক এইখন ঘৰৰ বোৱাৰী কৰি আনিম বুলিয়ে ভাবিছো। কি কোৱাহে ন ছোৱালী, তোমাৰ ঘৰৰে বান্দীৰ জীয়েকক তুমি বোৱাৰী কৰি আনিবা? হৰি হৰি, বান্দি নহয় বাই, মালাৰ মাকে এইখন ঘৰত ইখন সিখন কৰে অৱশ্যে, কিন্তু মালা আমাৰ ঘৰৰ ছোৱালীৰ দৰে। সৰুৰে পৰা তই মই একেলগে খেলি ধূলি ডাঙৰ দীঘল হ'লো, এতিয়া ফুৰিলেনো কি হ'ব? দহজনে ভাল নুবুলিব দেই,
মই হলে কৈ থলো তোমালোকৰ ঘৰৰ লগত তাই কিহত মিলহে এইখন ঘৰৰ এটা সন্মান আছে তোমাৰ যা হ'ব এজনী বান্দী ছোৱালী নাই নাই ন ছোৱালী মই ভাবিবই নোৱাৰো এতিয়াও সময় আছে তুমি কিবা এটা কৰা তুমি কৰা চাৰো মিঠা নহয় পাৰে নে আৰু দেহি দেখিলা ন ছোৱালী কেনে সাদুৰি সমুখতে প্ৰশংসা নকৰিবা বাই পিছত মস্কিল হব তুমি বৰ আঁতৰিহে ন ছোৱালী কিয় কি হল কি হল মানে এইহেন লক্ষ্মী ছোৱালী এজনী তোমাৰ হাতত থাকোতে তুমি গেলা মাৰিলে হাত দিছা নহয় মানে কিহৰ মানেটো আছে হে মানে ৰাজীৱ আৰু মালাৰ বিয়া প্ৰায় ঠিকেই হৈছে বিয়া ভঙা পতা হৈয়ে থাকে তাৰোপৰি তোমাৰ ভনীয়াৰ প্ৰতি এটা দায়িত্ব আছে নহয় মোৰো ইচ্ছা আছিল বাই পিছে তুমি বহা মই তামোল আনোগৈ জীয়ৰী ছোৱালীক এইবোৰ চাদৰে নুখুৱাই এইটো বয়সত তোমালোকে ৰংচঙীয়া পিন্ধিব লাগে নাই ঘৰত পিন্ধা চাদৰ তেনেহলে মোকে দিয়া বাহিৰত পিন্ধিব পাৰিম তুমি আকৌ বেয়া পালা নেকি নাই মানে লৈ যোৱা বাই তাইক বাৰু মই অইন এখন আনি দিম মই তেনে আহোহে আৰু হেৰি কাম কৰিলে চম্ভালি কৰিব লাগে মাটি সাজনো এইখিনিতে থব লাগে নে চাদৰ আগটো যে তাত সোমাই আছে দেখা নাই কেনেকৈ বাই পৰিল ভবাই নাছিলো ভাবিব লাগে খাবলৈ পিন্ধিবলৈ পাইছা যেতিয়া সকলো ফালে চকু দিব লাগে তুমি দেখোন বহুত কথা ক'লাহে বাই কথাও বাছ বিচাৰি থাকিব লাগে হেৰা বান্দীয়ে বৰ কথা ক'ব নাপায় ন ছোৱালী মই আহো এইজনী মুখখনৰ বান্ধেই নাই কি ক'লে শুনিলে নে আই দেউ শুনিবলৈ বেয়া হলে কথাখিনি পিছে ভুল কোৱা নাই বৰুৱা স্কুল ঘৰৰ মাটিখিনি মুকলাই দিয়াৰ কি ব্যৱস্থা কৰিলে বৰুৱা স্কুল ঘৰটো সাজিবলৈ চৰকাৰে টকা দিবলৈ সন্মত হৈছে এতিয়াও আপুনি আমাক বিপদত নেপেলাব হয় নেকি মই এটা কথা চিন্তা কৰিছো বৰুৱা আপোনাৰ ভায়েক ৰাজীৱলৈ যদি মোৰ ছোৱালী উশাহ দিয়াৰ ব্যৱস্থা কৰে তেতিয়াহলে স্কুল ঘৰৰ মাটিখিনি দান কৰাৰ বিষয়ে মই নতুনকৈ চিন্তা কৰি চাম ভাল বাৰু আহোঁ ড্ৰাইভাৰ ৰাজীৱৰ আশা আকাংক্ষা মই বন্ধ কৰি থব নোৱাৰো এই কথা তুমি কেনেকে ভাবিলা হেৰি মোৰ কথা শুনক সেইখন ঘৰৰ লগত সম্বন্ধ কৰা মানে আমাৰ ঘৰখনৰো ভৱিষ্যত নিশ্চিন্ত কৰা আচৰিত এদিন তুমিয়ে ঠিকাদাৰৰ জীয়েকক দাং কাছি বুলি কালি পাইছিলা অথচ আজি আজি এজনী চাকৰণীৰ জীয়েকতকৈ ঠিকাদাৰৰ জীয়েকক যা বুলি কবলৈ মই বেছি ভাল পাম বুলি কৈছো
আচৰিত তিৰোতাৰ চৰিত্ৰ। মদৰ নিচা বোলো শুনিছেনে? অনুগ্ৰহ কৰি আপোনাৰ গাড়ীখন অকণমান পিছুৱাই দিয়ক, মানে মোৰখন পাৰ কৰিব লাগে নহয়। ফুট কিয়? প্ৰয়োজন হলে মাইল পাছলৈ যাব। মই বোলো আজি আইদেউৰ কি হল? এতে পৰা পানী এটুপিও অনা নাই দেখোন। আনদিনা ইমান পৰে দুবাৰ চাহ দি যায়হি। দুবাৰ তিনিবাৰ চাহ দিবলৈ খৰচটোও চাব লাগিব নহয়। কি ক'লে আইদেউ? ঢেঁকীশালত বহি বহি চাহ খাব মন গ'লেই নহয় নহয়। কামবোৰো কৰি অটাব লাগে। অকলে অকলে কাম কৰি ভাগৰ লাগে নহয়, সেয়েহে অকণমান জিৰাইছো। বয়সো হল নহয়। বয়সৰ লগে লগে ভোক পিয়াবোৰো কমিব লাগে। হেৰি, এই বুঢ়ীজনীৰে আৰু কাম নহ'ব বুজিছে? আজিকালি কামত বৰকৈ থাকি দিবলৈ লৈছে। কাম বন কৰিবলৈ নাই, ঘনে প্ৰতি চাহ কাপ লাগে। আগেহে দেখোন তুমি নেখাওঁ বুলিলেও জোৰকৈ খুৱাইছিলা। আগতে এদিনত কৰা কামবোৰ আজিকালি দুদিন লগায়। বয়স পৰি আহিছে নহয়, কিমাননো কৰিবহে? কাম কৰা মানুহৰ অভাৱ নাই নহয়, আন এজনী আনক। ময়ো কথাটো ভাবিছো, কাৰণ এইখন ঘৰৰ হ'বলগীয়া বোৱাৰী মাকে এইখন ঘৰতে এনেকে লাগি থকাটো ভাল নেদেখি, নে কি কোৱা? মই সেইবোৰ একো নুবুজো। দুদিনমান থাকক দিয়া, নহলে মানুহঘৰৰ চলিবলৈকে বৰ টান হ'ব। আৰু মালা বোৱাৰী হৈ অহাৰ পাছত সকলো ঠিক হৈ যাব। সেইজনী বান্ধি জীয়েকক বোৱাৰী কৰি মানিলেহে পাৰিছো। কি ক'লা? সিবাৰৰ নিচিনাকৈ একেদিনাই উভতি যাম বুলি আহিছানে? নাই নাই নবৌ, এইবাৰ দুদিনমান ইয়াত থাকি হুলস্থুল কৰি যাম বুলি আহিছো। এইজনী অঞ্জনা, নবৌৰ ভনীয়েক। নমস্কাৰ। আৰু এয়া হ'ল জানো সত্যজিৎ কাকতি, তোমাৰ বন্ধু, অভিনয় কৰে। বাহ,
মই তো সাংঘাতিক বিখ্যাত হৈ গলো চিনাকি নিদিয়াকে আজিকালি মানুহে মোক চিনি পোৱা হৈছে ৰাজীৱ দাৰ এলবামত আপোনাৰ নাটকৰ ফটো দেখিছো ও সুৰকৈ ফটো চাবলৈ তেনেহলে আৰম্ভ কৰি দিছা এতিয়া অৱশ্যে বাস্তৱ জীৱনতে অভিনয় সদ্যৰ পিতৃৰ ইচ্ছা পুত্ৰ ইঞ্জিনিয়াৰ হ'ব লাগে বাস ষ্টেজ বাদ অঞ্জনা সত্যজিতক মুখ হাত ধুবলৈ পানী দেচোন সত্যজিত তুমি মুখ হাত ধোৱা মই খোৱাৰ যোগাৰ কৰোঁগৈ এক মিনিট নব অ নব আপোনাৰ যে ইমান ধুনীয়া ভণ্টি এজনী আছিল মোকতো আজিলৈকে কোৱা নাই মোৰ মাইদেউ ছোৱালী গুড ভেৰি গুড মোৰ মাইদেউ ছোৱালীটো নব অনুভৱ হেৰি এড্ৰেছটো দিয়কচোন মানে মই কেতিয়াবা চিঠি টিঠি দি খবৰ খাতি লৈ থাকিব পাৰিম মতলবটো কি পদূলি শুনা নকবা হে সত্যজিত দুদিনতো পৰীক্ষাৰ ৰিজাল্ট দিব লাগে তাৰে অলপ কাম আছে পিছে সত্যজিত তুমি দুদিনমান আছা নহয় হয় থাকিম তেনেহলে আহি কথা পাতিম ভাল ককাইদেউ কেৱল স্কুল আৰু স্কুল স্কুলখনৰ উন্নতিয়ে একমাত্ৰ চিন্তা কিমান কষ্ট কৰি ককাইদেউ স্কুলখন আৰম্ভ কৰিছে তই মোক কৈছ তইতো তাতে মাষ্টৰ হৈ সোমালি এই তোক মই পাঁচদিন চাকৰি এটা কথা কৈছিলোঁ কিয় একো নজনালি ককাইদেউৰ সপোন বাস্তৱ হোৱাত কিছু অন্তত মোৰ ফালৰ পৰা ত্যাগ কৰিবলৈ মন গ'লো স্কুলখন যিকোনো প্ৰকাৰে থিয় কৰাবই লাগিব তাৰমানে তই পূৰাপুৰি মাষ্টৰ হৈ গ'লি চিত্তি আছে মাষ্টৰী কৰি নিজে জনাখিনি আনক শিকায় বৰ ভাল লাগে আচ্ছা সুন্দৰ এক মিনিট লগ পাম তাৰপাছত আপুনি ক'ব নেকি যে হাত মুখ ধোৱা হ'ল এতিয়া আপুনি খাব পাৰে আৰু খোৱা হ'ল যেতিয়া এতিয়া আপুনি যাব পাৰে কি যে কয় পায় আচলতে আপুনি অহাৰ বাবে মই আটাইতকৈ বেছি ভাল পাইছো সেইটোতো দেখিয়েই বুজিছো ঐ ৰাজীৱ ৰাজীৱ তই মাজত নামাতি দিছো ৰাজীৱ কথাবোৰ কিবালৈ শুনিয়ে পাই হয় পাই আচলতে ঘৰখনত চিলাই থাকি আমনি লাগি গৈছে এতিয়া অন্তত কথা পাতিবলৈ লগ এজন ওলাল আৰু মন গ'লে ফুৰিবলৈ যাব পৰা যাব ৰাইট ৰাইট এইদিন আচলতে মই ঘূৰি ফুৰি হুলস্থুল কৰি যাম বুলি আহিছো মই ৰাজীৱ মালা আপুনি এই চাৰিটাক তেজ ঘূৰি ফুৰিব পাৰিম তেনেহলে মোক বাদ দিয়ক কাৰণ মই থাকিলে ৰাজীৱ দা আৰু মালাই অসুবিধা পাব কিয় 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 আরে অসুবিধা হলেও এইকদিন মই সিহঁতৰ পিছে আত নাই এইকেইদিন মই সিহঁতৰ পিছে পিছে কেৱল হুলস্থুল হুলস্থুল আৰু হুলস্থুল গাঁৱৰ হয় মাহ
আকাশৰ বুকুতে নাচি এন্ধাৰ ধৰাৰ বুকুত বিজুলি পোহৰ কিছি এন্ধাৰ ধৰাৰ বুকুত বিজুলি পোহৰ কিছি গীত গাম পোহৰ গীত গাম সকল কথা সঁচা আমি নিশ্চয় দেখি আহিছো মাত্ৰ গুণত ঘিউ ধৰিবলৈ মোৰ সকলো পৰিকল্পনা অথলে গ'ল এতিয়া ষ্টুপিডটো বান্দীৰ জীয়েকক বিয়া কৰাব বান্দীৰ জীয়েক হলেও মালাকীটো বৰ ধুনীয়া দেউতা একেবাৰে পকা ঔটোৰ দৰে পকা ঔৰ দৰে আৰু তই মই এঙাৰ চুপ গৌতম যিমান সোনকালে পাৰি স্কুল ঘৰত উঠাই দিয়াৰ ব্যৱস্থা কৰিব লাগে চাওঁ সিহঁতে ক'ত স্কুল পাতে জমিন নহয় জবাব নাই আৰু বুজিছে মানে আপুনি নহয় তুমি বুলি ক'বলৈ আৰু কিমান বাৰ ক'ব লাগে চৰি অনভ্যাস জীৱনখনক সহজ হ'বলৈ কিছু আৰু সময় লাগিব কি কৈ আছিলো মই ৰাইট মালা ইমান ফান গান গাই বুলি মই আগতে জনাই নাছিলো আৰু তই তই কি বেয়াটো গাওঁ ৰাইট একেবাৰে ৰাইট তোতকৈ অৱশ্যে মই ভাল গাওঁ ভাগৰ লাগিছে নৱ অকণমান জিৰাইছো কমকণ ল'ৰাটো পৰা হ'লনে একদম ভাগৰে বুকে আগুৰি ধৰিছে নৱ কিবা খাবলৈ দিয়ক না ময়ো খাম কিন্তু খা খাবি কিন্তু এওঁলোকৰ লগত এনেকৈ চোফাত বহিছে কিয় নেপায় নহয় সত্য আৰু ৰাজীৱ তোৰ লগত তহঁত জানো সমান যে সমানে সমানে বহিছ তুমি কি কৈছা যা যা পাকঘৰৰ বাৰাণ্ডাতে মাৰে চাউল বাচি আছে অকণমান লাগি দেগৈ যা চাহ তাতে খেল বেয়া নাপাবা সত্যজী আমি তাইক বৰ মৰম কৰো না সেইকাৰণে তাই পাহৰিয়ে যায় যে তাই আমাৰ ঘৰত কাম কৰা মানুহ এয়া তুমি কি কৰিলা নবৌ হঠাৎ আজি মালাক এনে ব্যৱহাৰ কিয় কৰিলা কিনো বেয়া কথা ক'লো মই কিবা মিছা কথা ক'লো নে ভুল কৰিলা নবৌ তুমি সাংঘাটিক ভুল কৰিলা মালাহঁতে শ্ৰম কৰিহে জীৱিকা উলিয়াইছে ভিক্ষা কৰি নহয় দেখিলা সত্যজিত বান্দীৰ ছোৱালীজনীক তোমালোকৰ লগত চোফাত বহিবলৈ দিওঁ কেনেকৈ বৰলৈ ক্ষমা কৰিব লাগিব কিন্তু কাইলৈ যিজনী ছোৱালী আপোনালোকৰ ঘৰৰ বোৱাৰী হ'ব তাই কেনে ব্যৱহাৰ ক'লেই হ'ল নে তাই বোৱাৰী হ'ব বুলি হ'বই লাগিব এইখন ঘৰৰ অভিভাৱক হিচাপে মই যি কথা এবাৰ উচ্চাৰণ কৰিছো সি হ'বই লাগিব কি ক'লে কিয় তুমি শুনা নাই নে বুজা নাই সত্য তুমি যোৱা সিহঁতক কোৱাগৈ সিহঁতৰ বিয়াখন মই অতি সোনকালে পাতিম আজি হঠাৎ কিয় নমুৰ কথাবোৰ তাত পাহৰি যা ধৰি ল
এটা বেয়া সপোন। আজি কথাখিনি সপোন নহয়, সপোন আছিল ইমান দিনে মই মনত পুহি ৰখা কথাখিনি। নহয় মালা, আমাৰ দুয়োৰে হবলগীয়া সম্বন্ধটো আৰু আহিবলগীয়া দিনবোৰ সকলো সঁচা সঁচা। এইটো সঁচা যে তোমালোকৰ আৰু আমাৰ মাজত বহুতো পাৰ্থক্য আছে। তোমাৰ আদৰ পাই, তোমাৰ মৰম পাই মই নিজকে পাহৰি যাব খুজিছিলো, কিন্তু নবৌ আজি বুজাই দিলে, গতিকে তোমাৰ আৰু মোৰ বিয়া অতি সোনকালে পাতিবলৈ ব্যৱস্থা কৰা হৈছে। বগাইদেৱে খবৰ দি পঠিয়াইছে যে তহঁতে তাৰ বিয়া অতি সোনকালে পতা হ'ব, গতিকে সাজু হ'বৰ হ'ল আৰু। শুনিলি মালা? হয়, ক'ত শুনিব হা, ক'ত শুনিব? আরে শুনিলে এনে করে চাই থাকে নাকি? আরে ইমান ভাল খবর এটা আনিলো, অথচ একাপ মাত্র চাহ খাবলৈ মারার সময়। খবর তো বড় বাদে দিল, আজি প্রথম দিনা মালা ঘরে আইছো। আইছো নাই? আইছো, অথচ এখন তামোল বেচিবলৈ মারার সময় নাই। আপনি বহক, মই এতিয়া হব। গুড, এয়াহে আমাৰ ধুনীয়া মালাজনী, আঁঠুৰি নাযাবা, মজা পাম। কিন্তু তোমালোক দুইটাক এইটো চাই থাকিবলৈ মোৰ বৰ মন গৈছে, বৰ মন গৈছে। ৰ'বা, বৰ সুন্দৰ লাগিছে। ককাইদেৱে কৈছে যে অতি সোনকালে তহঁতৰ বিয়াখন পতা হ'ব, আৰু মোৰ বিপদে অতি সোনকালে মই মাদ্ৰাজলৈ যাব লাগিব। গতিকে বিয়াত যেতিয়া থাকিবই নোৱাৰো, আজি থাকিব নোৱাৰো মানে তই নাথাকিলে বিয়াও নহ'ব। নহয় ৰাজীৱ, মই মাদ্ৰাজলৈ নগ'লে মোৰ গোটেই ভৱিষ্যতে ওলট পালট হৈ যাব, সেইটো বেয়া নাপায় বন্ধু। আৰু বিয়াতহে নাথাকো, সুখবৰটোতো জানিয়ে গ'লো, দৰা কইনা দেখিলো। এটা বস্তুৰে কেৱল কম হ'ল, সেন্দুৰ পোৱা যায় ক'ত? মাটি কিন্তু পচনা পিন্ধাই দে, পিন্ধাই দে না। এই খেদুৰীয়া ফুল তোমাৰ কপালত চিৰদিন জিলিকি থাকক, আহে যেন চিৰজনমলৈ এই সেন্দুৰীয়া দিন। যেন চিরজনমলে এই তেন্দুরিয়া দিন, এই সপোনতে তোমার ছবি চাই মরমতে হমি। আহে যেন চিরজনমলে এই তেন্দুরিয়া দিন, এই সপোনতে তোমার ছবি চাই মরমতে হমি। আহে যেন চিরজনমলে এই তেন্দুরিয়া দিন। বসন্তৰ প্ৰভাতীক্ষণত হেঙুলীয়া ভাই থাকিব কাষত, প্ৰথম বসন্তৰ প্ৰভাতীক্ষণত হেঙুলীয়া ভাই থাকিব কাষত, জীৱন দুটা হৈ মাজে মাজে জগতৰ
যেন চির জনমনে এই কেন্দুরিয়া দিন কেন্দুরিয়া দিন কেন্দুরিয়া দিন এইখন ঘৰ সকলো আমাৰ বুলি ক'ব আকৌ মোৰ এইটো আমাৰ কুঁৱা এইটো আমাৰ ঢেঁকীশাল এইটো এইটো আমাৰ ঘৰ এইটো আমাৰ চাবোন এইটো আমাৰ বাল্টি কিন্তু এইটো মোৰ আকৌ হেৰা তেনেহ'লে এই পেটিকোটটো আমাৰ বুলি ক'ম নেকি এইটো তোমাৰ